মাইক্ৰৱেভ লাষ্টত হয় একেবাৰে শেষত নহয় এইটো প্ৰথমে হ'ব লাগিছিলে একদম প্ৰথমে কৰিব লাগিছিলে হয় যে এইটো ফাৰ্ষ্ট ইয়াৰ দেই হয় এই ঐতিহ্যক লৈ আমি জীয়াই আছো হয় কোন ঐতিহ্য আমাৰ দেশৰ সনাতন ঐতিহ্য তথাপিও যে ইমানখিনি আমি শুনিবলৈ পালো স্যার এখন কেতিয়াৰ হব বৰগীতৰ ৰেকৰ্ড কোন চন 78 মানৰ হয় 78তে বৰগীত ৰেকৰ্ড কৰিছে না তেওঁলোকে আগতো কৰিছে হয় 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 আগতো কৰিছে এখন মই এক্সেক্ট সনটো কৈছো হয় এনে এখন 86 হয় 86 মানে 86 ভাল লাগিলে স্যার এইখন বন্ধ কৰি দিয়ক এইখন ৰেকৰ্ড যে এনেকুৱা ৰেকৰ্ড থাকে কাগজৰ ৰেকৰ্ডো আছে হয় হয় বহুত ধন্যবাদ স্যার হয়